গুড মর্নিং এভরিওয়ান। ইতিমধ্যে আমার অসমৰ প্ৰতিটো লৰা ছোৱালী এছএছসি জিডিত প্ৰায় 45,000 পদত এপ্লাই কৰিলে। এতিয়া বহু লৰা ছোৱালীৰে কুৱেশ্যন, কেতিয়া এক্সাম হ'ব, কেতিয়া এডমিট কাৰ্ড আহিব। যিসকলে ৱেবছাইটটো সদায় ভিজিট কৰি থাকে তেওঁলোকেতো গমেই পাইছে যে 10 জানুৱাৰীৰ পৰা এক্সামটো হ'ব, ফেব্ৰুৱাৰী মাহলৈকে এক্সামটো চলি থাকিব। গতিকে এক্সামৰ ডেটটো সকলোৰে বেলেগ বেলেগ হ'ব। যদি আজি কাৰোবাৰ হয়, কালি কাৰোবাৰ হ'ব, এই দুমাহৰ ভিতৰত আপোনালোকৰ কোনোবা নহয় কোনোবা এদিনত মানে আপোনাৰ এক্সামটো পৰিব। মানে এক্সামৰ কোনদিনা ডেট আপোনাৰ পৰিব সেইটো এডমিট কাৰ্ডতহে উল্লেখ থাকিব। বহু ল'ৰা ছোৱালীয়ে কুৱেশ্যন কৰি আছে এডমিট কাৰ্ড কেতিয়া আহিব, কেনেকৈ পাম, আৰু এডমিট কাৰ্ডৰ প্ৰচেছটো কেনেকুৱা। প্ৰথমতে মই কৈ দিওঁ, এইখন এডমিট কাৰ্ড হ'ল অনলি আপোনালোকৰ ৰিটেন টেষ্টৰ বাবে। ফিজিকেলৰ বাবেও এডমিট কাৰ্ড বেলেগ, মেডিকেলৰ বাবেও আপোনালোকৰ এডমিট কাৰ্ড বেলেগ। গতিকে প্ৰথমতে আপোনালোকে ৰিটেন টেষ্ট যিটো দিব সেইটোৰ এডমিট কাৰ্ড আপোনালোকে অফিচিয়েল ৱেবছাইটতে পাব। কিন্তু ৱেবছাইট যে পাব তেতিয়া আপোনালোকে নাভাবিব যে মোৰ এডমিট কাৰ্ড ডাউনলোড কিয় হোৱা নাই, এডমিট কাৰ্ড মই কেতিয়া পাম, এনেকুৱা ধৰণৰ আপোনালোকৰ মনত এটা কুৱেশ্যন আহিব পাৰে। গোটেইখিনি বুজাই থৈ দিওঁ আপোনালোকক। প্ৰথমতে যেতিয়া আপোনালোকৰ এডমিট কাৰ্ড অফিচিয়েল ৱেবছাইটত আপডেট হৈ যাব অহাৰ কথা, আপোনালোকে এক্সাম ডেটটো চেক কৰিব পাৰিব আপোনাৰ নিজৰ নিজৰ। সেই এক্সাম ডেটটো চেক কৰোঁতে যদি ধৰি লৈছোঁ আপোনাৰ এক্সাম আছে 10 জানুৱাৰী তেতিয়াহ'লে আপোনালোকে এডমিট কাৰ্ড ৰিলিজ হোৱাৰ দিনাই পাই যাব। যদি আপোনাৰ এক্সাম আছে 11 তাৰিখে তেতিয়াহ'লে আপোনালোকে যিদিনা এডমিট কাৰ্ড ৰিলিজ হৈছে তাৰে পিছদিনা পাব। যদি 12 তাৰিখে আছে মানে এদিন, যদি আজি কাৰোবাৰ আছে তেওঁ এডমিট কাৰ্ড প্ৰথম দিনাই পালে, যোৱাকালি মানে যিসকলে এডমিট কাৰ্ড ডাউনলোড কৰিছিলে এক্সামটো প্ৰথম দিনাই হ'ল, কিন্তু তাৰে পিছদিনা যিসকলৰ এক্সাম আছে মানে এদিনৰ পিছত এদিন আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব, এদিনৰ পিছত এদিনৰ যাৰ যাৰ এক্সাম থাকিব। কথাটো আপোনালোকে ভালদৰে বুজি ল'ব। বহুতে ভাবিব যে মোৰ এডমিট কাৰ্ড ডাউনলোড নহ'ল, আজি কি হ'ল, কেনেকুৱা হ'ল, এনেকুৱা ধৰণৰ আপোনালোকৰ মনত সন্দেহ হ'ব পাৰে। আৰু এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব এক্সামৰ আপোনালোকে 5-10 দিন আগত আপোনাৰ নিজৰ নিজৰ এক্সামৰ। আৰু এডমিট কাৰ্ডখন যেতিয়া ৰিলিজ হৈ যাব অফিচিয়েল ৱেবছাইটত আপডেট আহিব SSC GD.SSC.NIC.IN। আৰু এক্সাম দিব যাওঁতে আপোনালোকে লগত লৈ যাব লাগিব, প্ৰথম কথা আপোনাৰ এখন আইডেণ্টিফিকেশ্যন, মানে যিখন আইডেণ্টি কাৰ্ড আছে আধাৰ কাৰ্ড সবচে বেষ্ট লৈ যাব পাৰে। তাৰ বাহিৰেও আপোনালোকে এখন পাছপোৰ্ট চাইজৰ ফটো লৈ যাব আৰু আপোনাৰ এডমিট কাৰ্ডখন লৈ যাব, আৰু হাতত একো লৈ নাযাব। সেইখিনি আপোনালোকক জনাই থৈ দিলোঁ। আপোনালোকে ঘড়ী পিন্ধি নাযাব, কলম লৈ নাযাব, কাগজ লৈ নাযাব, আনকি আপোনালোকে বেল্ট পিন্ধি নাযাব, টেক্সু পেন পিন্ধি গ'লে বেছি বেটাৰ, মানি বেগ লৈ নাযাব, একো লৈ যাব নোৱাৰে। যদি আপোনালোকে লৈ যায় এক্সট্ৰা পইচা খৰচ হ'ব, গতিকে আপোনালোকে এইবোৰ নিনিয়াই ভাল, আগতীয়াকৈ মই কৈ থৈ দিলোঁ। আৰু এক্সাম যিসকলে দিব, প্ৰথমতে ৰিটেন টেষ্ট দিব লাগিব, তাৰপিছতে ফিজিকেল টেষ্ট, ৰানিং পিছত হ'ব। ৰিটেন হ'বনে ফিজিকেল হ'ব বহুতে সুধি থাকে, যিহেতু বহু নতুন ল'ৰা ছোৱালীয়ে মানে সুধি আছিলে, বহু নতুন ল'ৰা ছোৱালীয়ে এপ্লাই কৰিছে। গতিকে ফিজিকেলটো পিছত হ'ব যদিহে আপোনালোকে ৰিটেন টেষ্টটো পাছ কৰিব পাৰে। গতিকে ভিডিঅ'টোত মই আপোনালোকক এডমিট কাৰ্ডৰ বিষয়ে ক'লোঁ। এডমিট কাৰ্ড আহিব হ'বই, এইটো যিহেতু ফাৰ্ষ্ট উইক শেষ হ'ল, এতিয়া লাহে লাহে এডমিট কাৰ্ডৰ আপডেট আহিব। আপোনালোকে লাষ্ট উইকমানত এডমিট কাৰ্ড পোৱাৰ চান্স আছে, মানে প্ৰথম যিখিনি ল'ৰা ছোৱালীৰ এক্সাম আছে, যিহেতু 10 তাৰিখৰ পৰা এক্সাম, 1 তাৰিখৰ পৰা এডমিট কাৰ্ড পোৱাৰ 100% চান্স আছে। গতিকে আপোনালোকৰ বাবে এই ভিডিঅ'টো যিমানখিনি আপডেট দিব লগা আছিল দিলোঁ, গোটেইখিনি এডমিট কাৰ্ডৰ পৰা এক্সাম চেণ্টাৰলৈকে। আৰু এক্সাম পেপাৰ হিন্দী আৰু ইংলিছত হ'ব আৰু নিগেটিভ মাৰ্ক থাকিব, আগতীয়াকৈ কৈ থৈ দিলোঁ। ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব নাপাৰিব। আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।